প্রাগ নিউজত ধারাবাহিক বাতৰিৰ প্ৰভাৱ পল্লৱ ভট্টাচাৰ্য আয়োগৰ প্ৰতিবেদন গ্ৰহণ প্ৰতিবেদন গ্ৰহণ গুৱাহাটী বিশ্ববিদ্যালয়ৰ কাৰ্যবাহী পৰিষদৰ প্ৰতিবেদনত দোষী সাব্যস্ত আই দলৰ প্ৰাক্তন সঞ্চালক কন্দৰ্প দাস তীব্র বাক বিতণ্ডার অন্তত অবয়সত আইডল কেলেঙ্কারিক লৈ গঠিত পল্লব ভট্টাচার্য আয়োগৰ প্ৰতিবেদন গ্ৰহণ কৰিলে গুৱাহাটী বিশ্ববিদ্যালয়ৰ কাৰ্যবাহী পৰিষদে কাৰ্যবাহী পৰিষদৰ বৈঠকত কন্দৰ্প দাসক সুৰক্ষাৰ চেষ্টা চলোৱা হৈছিল যদিও গৰিষ্ঠ সংখ্যক সদস্যৰ সমৰ্থন নোপোৱা বাবে কন্দৰ্প দাসৰ বিৰুদ্ধে ব্যৱস্থা গ্ৰহণৰ সিদ্ধান্ত বিশ্ববিদ্যালয় কৰ্তৃপক্ষৰ আয়োগৰ প্ৰতিবেদনত সাতটাকৈ গোচৰত অভিযুক্ত কন্দৰ্প দাস কন্দৰ্প দাসক জাননী প্ৰেৰণৰ সিদ্ধান্ত কাৰ্যবাহী পৰিষদৰ দহ দিনৰ ভিতৰত উত্তৰ দিব লাগিব কন্দৰ্প দাসে তেখেতক আমি যেতিয়া আমি ৰিপৰ্টটো দিম ৰিপৰ্টটোৰ ওপৰত তেখেতে এইটো মানে নামানে সেইটো বেলেগ কথা আমি দিয়াটো আমাৰ লিগেল কৰ্তব্য আমি দিম তেখেতৰ কি কমেণ্ট আহে সেইটো এক্সিকিউটিভ কাউন্সিলে বিবেচনা কৰিব তেখেতৰ কমেণ্ট হয়তো এক্সিকিউটিভ কাউন্সিলে গ্ৰহণ নকৰিব পাৰে সেইটো যে কৰিবই লাগিব এনেকুৱা কোনো কথা নাই গতিকে তেখেতৰ খালি ৰিপ্লাই অহাটো প্ৰয়োজনীয় আমি তেখেতক ৰিপৰ্টটো দিয়াটো প্ৰয়োজনীয় সেইখিনি লিগেল প্ৰচিডিউৰ্ছ আমি কমপ্লিট কৰাৰ পিছতে নেক্সট এক্সিকিউটিভ কাউন্সিল পাতি আমি কামখিনি আগবঢ়াই নিম আইডলৰ 40 কোটি টকীয়া কেলেংকাৰীৰ অভিযুক্ত কন্দৰ্প দাসৰ উত্তৰৰ পিছতে পুনৰ বহিব কাৰ্যবাহী পৰিষদৰ বৈঠক পৰৱৰ্তী বৈঠকত কন্দৰ্প দাসক শাস্তি প্ৰদানৰ সম্ভাৱনা মন কৰিবলগীয়া যে বহু চৰ্চিত এই কেলেংকাৰীত নাম সাঙুৰ খাইছিল পূৰ্বৰ উপাচাৰ্য আৰু পঞ্জীয়ক ডক্টৰ মৃদুল হাজৰিকা আৰু সুৰেশ নাথৰ এই সন্দৰ্ভত কেলেংকাৰীত নাম সাঙুৰ খোৱা তদানীন্তন উপাচাৰ্য আৰু বিষয়াৰ তথ্য চৰকাৰক প্ৰদান গুৱাহাটী বিশ্ববিদ্যালয়ৰ শইকীয়া কমিশ্যনে আগৰ পূৰ্বৰ দুয়োজন ভাইচ চেঞ্চেলাৰ ৰেজিষ্ট্ৰাৰ ডাইৰেক্টৰ সকলোকে তেখেতসকলে ৰেছপনচিবল বুলি আইডেণ্টিফাই কৰিছে কিন্তু ৰিকমেণ্ডেশ্যনত আমাক কৈছিলে যিহেতু যিসকল গুৱাহাটী বিশ্ববিদ্যালয়ৰ পৰা আঁতৰি গ'ল হয় ৰিটায়াৰ হৈ গ'ল বা তেখেতসকলৰ টাৰ্ম অভাৰ গ'ল তেখেতসকলৰ বিচাৰ দায়িত্ব গভৰ্ণমেণ্টক দিবৰ কাৰণে আমাক চাজেশ্যন দিছিলে যেতিয়া শইকীয়া কমিশ্যনে আমাক ৰিপৰ্ট ছাবমিট কৰাৰ ছদিনৰ পিছতে আমি এক্সিকিউটিভ কাউন্সিলত ডিছকাছ কৰাৰ পিছতে আমি তেখেতসকলক এই কথাখিনি হেণ্ডঅভাৰ কৰিছোঁ ইউ জি চিৰ অনুমোদন নোহোৱা 21টা পাঠ্যক্ৰম চলাই শিক্ষাৰ্থীৰ জীৱন নষ্ট কৰা কন্দৰ্প দাসৰ বিৰুদ্ধে গুৱাহাটী বিশ্ববিদ্যালয়ে কি শাস্তি প্ৰদান কৰে সেয়া হ'ব গুৰুত্বপূৰ্ণ ব্যুৰো ৰিপৰ্ট প্ৰাগ নিউজ